আজি কেনেকে আছে নি আজি 12 ফেব্রুয়ারীত মোৰ যে গুৰুদেৱ শ্ৰী শ্ৰী আনন্দ মূৰ্তিজী হ্যাঁ 1975ত এটা ভয়ংকৰ ইয়াকে মানে আনন্দ মাৰ্গৰ ওপৰত ঝড় আহিছিলে তো তেতিয়া কি হৈছিলে পুৰা সংগঠন বেন হৈ গৈছিলে বেন হোৱাৰ পিছতে কংগ্ৰেছ চৰকাৰ ভাবিছিলে কি আনন্দ মাৰ্গ প্ৰচাৰক সংঘে একেবাৰে ঠেক কৰি দিয়ে সমাজৰ পক্ষত কাম কৰিব নোৱাৰি যেন তাৰ পিছতে পুৰা বেন হৈ গ'ল আনন্দ মাৰ্গ আৰু আৰ এছ এছ তাৰপিছত বেন হোৱাৰ পিছতে 7 বছৰ মোৰ গুৰু দেৱত থাকিলে এতিয়া 1978ত জনতা পাৰ্টি বিজয় পালে এমাৰ্জেঞ্চি খতম হ'ল বিজয় পালে বিজয় পোৱাৰ পিছতে আনন্দ মাৰ্গ যে গুৰুদেৱ আপোনাৰ জেলত যে 7 বছৰ আছিলে তেতিয়া কংগ্ৰেছ চৰকাৰ ইন্দিৰা গান্ধী ভাবিছিলে কি পিয়াজ চৰকাৰকে একেবাৰে মাৰি পেলাম জেলৰ ভিতৰতে আজিলৈ বহুত ষড়যন্ত্ৰ কৰিছিলে লাষ্টত দেখিছে নোৱাৰিলে তাৰপিছতে 20 খাবার মধ্যে 20 দিছিলে 20 দিবার পিছতে মোর গুড়িকে মারিব নারিলে এই জন্য আজির দিন তো 12 ফেব্রুয়ারির দিনতে কোর্টে সুপ্রিম কোর্ট মানা করেছিল তেতেও কথাটা নহুনি মোর গুড়িদেরকে 20 দিছিল আজির দিনতে খাবার বস্তুর ভিতরকে কিন্তু 20টা মোর গুড়ি ইয়াতে কন্ট্রাক্ট ধারণ করে রাখেছিল এই কারণে বাঁচি ফিরিলে বেজলা পরা একেবারে আর 1978ে জনতা পার্টি জিতিলে সমস্ত ইমার্জেন্সিগুলো খুলি গেল যিমান বন্দী ধৰি ৰাখিছিলে জেলৰ ভিতৰতে বন্দী বনাই ৰাখিছিলে চব মুক্ত পালে সেইকাৰণে আজিৰ দিনটো আমাৰবিলাকে শুভ দিন আৰু এই শুভ দিনটোকে আমি বিভিন্ন জেগাত গৈ গৈ যিমান পাৰোঁ কম বন্ধুৱে খোৱা বস্তুৱে জেলৰ ভিতৰত কৰি এখন ওদেরকে দিয়ে ওদের শিখুক যে জাগ্রতি করতে লাগে আপনি লোক যা আদিত্য ভাই আমি যে হেল্প করেন আপনারা